আজি আমি পাঁচটা দাবীৰ সমৰ্থনত এই আজি চৰাইদেউ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত দুঘণ্টীয়া আমি ধৰ্মঘট কাৰ্যসূচী লৈছোঁ। এয়া হ'ল আমাৰ সদৌকম কোচ ৰাজবংশী সন্মিলনীৰ সিদ্ধান্ত অনুসৰি আমি বহিছোঁ। সেই দাবীকেইটা হৈছে আমাক শীঘ্ৰে জনজাতিকৰণ কৰা, দ্বিতীয় কথা হ'ল কি সচলত আমাৰ যি ভূমি আমাৰ পৰা কাঢ়ি নিয়া হ'ল সেই ভূমি পুনৰ প্ৰদান কৰি আমাৰ চিলাৰায় ভৱন বনাই দিয়া, তৃতীয় কথা হ'ল মিছন ভূমি উত্তৰ আন্ধাৰত আমি যি যাতনা ভুগিছোঁ সেই যাতনাৰ পৰা মুক্তি দি আমাৰ চিনাক্ত কৰা আমি নিজেই কৰিব পৰা ব্যৱস্থা কৰা, চতুৰ্থ কথা হ'ল ৰূপচী বিমানবন্দৰ যিটো আছিল সেই বিমানবন্দৰ নামাকৰণ আগৰ দৰে বাহাল ৰখা, আৰু পঞ্চম কথাটো হ'ল কি BTR বা অন্যান্য ধৰণৰ ছিক্স চিডুল এৰিয়াত আমাৰ যিসকল ভূমিপুত্ৰ আছে কোচ ৰাজবংশী জনগোষ্ঠীৰ তেওঁলোকে যি ভূমিৰ অধিকাৰ হেৰুৱাই যি নিৰ্যাতনৰ সন্মুখীন হৈছে, বিভিন্ন ধৰণৰ অধিকাৰৰ পৰা বঞ্চিত হৈ তৃতীয় শ্ৰেণীৰ নাগৰিকৰ দৰে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে, সেই যাতনা ভুক্তভোগীহে জানে। গতিকে সেই ভুক্তভোগীসকলক অতি শীঘ্ৰেই তেওঁলোকৰ মৰ্যাদা ঘূৰাই দি তাত মৰ্যাদা সহকাৰে জীয়াই থকাৰ অধিকাৰ দিবৰ বাবেই আমি আজি এই অনশনথলীৰ পৰাই তেওঁলোকক আমি সকীয়াই দিছোঁ। আৰু ইয়াৰ যদি ব্যতিৰেকে আমি কিন্তু কোচ এই জনগোষ্ঠীটোৱে নিজৰ অধিকাৰ এইবোৰ ৰাজনৈতিকভাৱে সাব্যস্ত কৰিবৰ বাবে প্ৰস্তুত হৈছোঁ, আৰু ইয়াৰ প্ৰত্যুত্তৰ আমি 26ৰ বিধানসভাত কিন্তু দিবলৈ প্ৰস্তুত হৈ আছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।